বিহালির অনুসূচিত জাতিৰ বিৰুদ্ধে এক নিৰ্বাচনী সভাত কংগ্ৰেছ প্ৰাৰ্থী জয়ন্ত বৰাই এক বিৰূপ মন্তব্য কৰাৰ অভিযোগ তুলি এতিয়া অনুসূচিত ভোটাৰৰ ভোট আদায় কৰিবলৈ বিজেপিৰ অনুসূচিত গাঁৱত জোৰদাৰ নিৰ্বাচনী প্ৰচাৰ অভিযান। আনকি কংগ্ৰেছ প্ৰাৰ্থী জয়ন্ত বৰাক অনুসূচিত গাঁৱত প্ৰৱেশ কৰাটো বাধা প্ৰদান কৰিবলৈ আহ্বান সাংসদ ৰঞ্জিত দত্তৰ। উল্লেখ্য যে বিহালীৰ বিজেপিৰ প্ৰাৰ্থী দিগন্ত ঘাটোৱাৰৰ হৈ ধাৰাবাহিকভাৱে বিহালীতে বাহৰ পাতি তীব্ৰ নিৰ্বাচনী প্ৰচাৰ অভিযানত নামি পৰিছে মন্ত্ৰী পীযুষ হাজৰিকা। আনফালে বিজেপিৰ বিভিন্ন মন্ত্ৰী, সাংসদ, বিধায়কসকলেও বিহালীত উপস্থিত হৈ পৃথকে পৃথকে নিৰ্বাচনী প্ৰচাৰ অভিযান অব্যাহত ৰাখিছে। আজিও বিহালী অনুসূচিত প্ৰধান এলেকা ৰাংচালি গাঁৱত মন্ত্ৰী পীযুষ হাজৰিকা, সাংসদ ৰঞ্জিত দত্ত উপস্থিত হৈ তীব্ৰ সমালোচনা কৰে কংগ্ৰেছ দল তথা প্ৰাৰ্থী জয়ন্ত বৰাৰ বিৰুদ্ধে। সাংসদগৰাকীয়ে বিহালীৰ ৰাংচালিতে কংগ্ৰেছৰ প্ৰৱেশ নিষিদ্ধ কৰিবলৈ আহ্বান জনোৱাৰ লগতে অকল ৰাংচালি গাঁৱতে নহয় সমস্ত বিহালীতে কংগ্ৰেছে নিষিদ্ধ কৰিবলৈ আহ্বান সাংসদগৰাকীৰ। গৌৰৱ গগৈ উক্ত গাঁৱত ভয়তে এই গাঁৱলৈ সভা কৰিবলৈ নাহিল বুলি নিজ ভাষণত উল্লেখ কৰে। তাৰ সমান্তৰালভাৱে মন্ত্ৰী পীযুষ হাজৰিকায়ো নিজ ভাষণত কয় যে আমিও কংগ্ৰেছত আছিলোঁ কিন্তু বিজেপিত আহিলোঁ। কংগ্ৰেছত থাকিলে অসমীয়া ৰাইজৰ কাম কৰিব নোৱাৰি, সন্দেহযুক্ত মানুহৰ বাবে কাম কৰিব লাগে, কিন্তু বিজেপিত আহি অসমীয়া মানুহৰ বাবে কাম কৰিব পাৰিছোঁ। পুনৰ মন্ত্ৰীগৰাকীয়ে লোকেল চালানীৰ ক্ষেত্ৰত কেইবাটাও উদাহৰণ দি পুনৰ বিজেপি প্ৰাৰ্থী দিগন্ত ঘাটোৱাৰক বিপুল ভোটত জয়যুক্ত কৰিবলৈ আহ্বান জনায়। এই নিৰ্বাচনী সভাতে প্ৰায় অৰ্ধশতাধিক কংগ্ৰেছ নেতাকৰ্মীয়ে বিজেপিত আনুষ্ঠানিকভাৱে যোগদান কৰে। আনহাতে কংগ্ৰেছ প্ৰাৰ্থী জয়ন্ত বৰাই কালি সাংসদ ৰঞ্জিত দত্তৰ বিৰুদ্ধে এক অভিযোগ উত্থাপন কৰিছিল যে সাংসদ ৰঞ্জিত দত্তই জয়ন্ত বৰাক পল্লৱ লোচন দাসৰ বিৰুদ্ধে নিৰ্দলীয়ভাৱে নিৰ্বাচন খেলিবলৈ 3 কোটি টকা জয়ন্ত বৰাক দিয়াৰ প্ৰতিশ্ৰুতি দিছিল। এই অভিযোগ সন্দৰ্ভত সাংসদ ৰঞ্জিত দত্তই কয় যে মোৰ ক'লা টকা নাই, মোৰ টকা সম্পূৰ্ণ বগা টকা। কংগ্ৰেছ প্ৰাৰ্থীৰ এই অভিযোগ সম্পূৰ্ণ ভিত্তিহীন তথা গুকাট মিছা বুলি সংবাদ মাধ্যমৰ আগত মন্তব্য প্ৰদান কৰিলে। লাগে নেকি চাৰিআলি লগে বিজেপি দেখি লাগে নেকি? চাৰিআলি আপোনালোকৰ জিলা নহয়, আপোনালোকৰ জিলাখনৰ নহয়, তাৰে 10 কিলোমিটাৰ দূৰৰ ল'ৰাটাই আনি পেলাই কৈ দিলে তেওঁ বোলে চালানী লোকেল নহয়, চালানী বৈদ্যুত বৰ্ডৰ আমি কোন মানুহ, নগাঁও চি এফ পি মানুহে, তেওঁ মাৰ্গেটৰ মানুহ, আমি কোন মানুহ, তেওঁ নগাঁৱৰ মানুহ, সাংসদৰ পৰা ওলালে ধুবুৰীৰ পৰা, আমি এখন জিলাত এজন প্ৰাৰ্থীক দিছো, বেলেগ জিলাৰ নহয়, তেওঁলোকে 4.5 কিলোমিটাৰ দূৰত আনি আনি চালানী প্ৰাৰ্থী কৰাইছে। আমি বনোৱা নাই, আমি এই কাম নকৰো, আমি আপোনালোকৰ সেৱাৰ কাৰণে দিগন্ত ঘাটক দিছো, আপোনালোকৰ সেৱাৰ কাৰণে ৰঞ্জিত দত্ত আছে, ময়ো আপোনালোকৰ সেৱাৰ কাৰণে থাকিম, আপোনালোকক প্ৰতিশ্ৰুতি দিছো, সকলোকে দিৱালী আৰু কালী পূজাৰ শুভেচ্ছা জনাই দিছো, আৰু বসুন্ধৰা 3টো আমি ইতিমধ্যে মাটি পট্টা দিবলৈকে আৰম্ভ কৰিছো, আমি সকলোকে অনুমোদ দিবলৈ চেষ্টা কৰিছো। এতিয়া আপোনালোকে যিসকলে অৰুণোদয় পোৱা নাই আৰু যিসকলে ৰেচন কাৰ্ড আছে তেওঁলোকে অহা 3 মাহৰ পাছত সকলোৱে অৰুণোদয় পাব, আপোনালোকক মই প্ৰতিশ্ৰুতি দিছো। যিসকল মহিলাই আত্মসহায়ক গোটৰ যোগেদি ৰাষ্ট্ৰপতি বাইদেউ হবলৈকে ফৰ্ম ফিল আপ কৰিছিল, অহা 2 মাহৰ ভিতৰত 10,000 টকা পাব, আপোনালোকক মই প্ৰতিশ্ৰুতি দিছো। 10,000 টকা লাগিব নালাগিব? অসম লোকসেৱা আয়োগ বুলি কয়, এ চি এছ ৰ, এ পি এছ ৰ চাকৰি, এই চাকৰিবিলাকক কংগ্ৰেছৰ দিনত 50 লাখ টকালৈকে টকা লৈ লৈ চাকৰি দিছিল। আমাৰ চুকাৰবিলাকেও সেইখিনি সময়ত চাকৰি নাপাইছিল, যিকেইজন চুকাৰ আছিলে চাকৰি পাইছিল, তেওঁলোকৰ মান সন্মান কৰিছিল, তেওঁলোকক কৈছিলে যে এইকেইজনে কংগ্ৰেছৰ দিনত চাকৰি পাইছিল, ৰাকেশ কুমাৰৰ দিনত চাকৰি পাইছিল, এয়া হৈছিল এইখন অসমৰ কৰা অধ্যায়, এই কৰা অধ্যায় আমি নাইকিয়া কৰিলো আৰু অসমত
আমি এটাকাও নিদিয়াকে চাকৰি দিয়াৰ যি পৰম্পৰা আৰম্ভ কৰিলো তাক পূৰ্ণগতিয়ে লৈ যাব লাগিব। এই পূৰ্ণগতিয়ে লৈ যাব লগা হলে হিমন্ত বিশ্ব শৰ্মাৰ শাসন আৰু অধিক শক্তিশালী হ'ব লাগিব, আকৌ বিজেপিৰ চৰকাৰ আহিব লাগিব, আকৌ হিমন্ত বিশ্ব শৰ্মাৰ দ্বিতীয়বাৰৰ কাৰণে মুখ্যমন্ত্ৰী হ'ব লাগিব। আমি এইখিনি সময়ত কি কৰিছো, মোক সকলো ব্যক্তিয়ে ভোট দিয়ে গতিকে সকলোকে সন্মান কৰো, সকলোৰে সেৱা কৰো, সকলোৰে কাম কৰো। আকৌ কৈছো এইটো আমাৰ অসমৰ পৰম্পৰা, অসমৰ বৈশিষ্ট্য। কৰবাত কেতিয়াবা শুনা পোৱা যায় যে অনুসূচিত জাতিৰ ব্যক্তিক, আদিবাসী ব্যক্তিক এনেকৈ লাঞ্ছিত কৰা হয়, কষ্ট দিয়া হয়, আমি কৰবাত শুনা পাওঁ, কিন্তু অসমত আমি কেতিয়াবা শুনা পাইছো নেকি এইবিলাক? অসমত আমি এইবিলাক শুনা নাপাওঁ। আকৌ কৈছো যদি শুনা পালো হয় ভূপেন হাজৰিকাক এইখন আসনত অসমীয়াই কেতিয়াও নবহা নহয়। গতিকে আমি গৰ্বিত অসমীয়া, গৰ্বিত অনুসূচিত জাতিৰ একো একোজন মই আৰু আপোনালোক ব্যক্তি। কিন্তু মই আকৌ কৈছো যে আমাক কোনোৱে অপমান কৰিব তাক সহ্য নকৰো। এই অপমান কৰা ব্যক্তিজনৰ বিৰুদ্ধে সহ্য নকৰাৰ একমাত্ৰ আহিলা হৈছে তেখেতৰ বিৰুদ্ধে আমি এটা ভোটো তেখেতক দিলো, তেখেতৰ বিৰুদ্ধে ভোট প্ৰদান কৰিম আৰু বিজেপি আজি ৰঞ্জিত দত্ত ডাঙৰীয়াই কৈছে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই মোক যিমান মৰম কৰে মোকতো কেতিয়াও এতিয়ালৈকে এইটো ফিল কৰিবলৈ দিয়া নাই যে তেওঁ মানুহ ওপৰত মই চতুৰ্থ স্তৰত কেতিয়াও ফিল কৰিবলৈ দিয়া নাই। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া অন্তৰ মোক হিমন্ত বিশ্ব শৰ্মাৰে তার বিরুদ্ধে যুদ্ধ প্রত্যুত্তর এই আনসারি দক্ষিণ বাকি রাইজে দিব লাগিব, দিব লাগিব, দিব লাগিব। আমার সরকারখানে কেনেকৈ কাম করেছে দেখিছে, আমি সকলোরে কারণে কাম করছি। যা সাড়ে তিনটা বছর অসমৰ দেড় লাখ রাশি চাকরি দিছো, দেড় লাখ রাশির ভিতর অতি কমেও সাড়ে সাত পার্সেন্ট হলে 11,000 শিডিউল পাস রাশি চাকরি পাইছে, পাইছে নাই কই? আৰু কিছুমান ল'ৰা ছোৱালীটো কটা চাকৰি ৰূপকৈ বেছিয়ে পাইছে, যিয়ে তাৰ পঢ়া শুনা ভাল, তেওঁলোকক চিলুক পাছৰ কটা নোহোৱাকৈও পাইছে। গতিকে অতি কমেও 12-13,000 অনুসূচিত জাতিৰ ল'ৰা ছোৱালীয়ে চাকৰি পাইছে। এই ৰাংচালিকত চাকৰি পাইছে নে পাইছে নাই? এতিয়া আপোনালোকক মই প্ৰশ্ন এটা সোধো, যিকেইজন ল'ৰা ছোৱালীয়ে চাকৰি পাইছে তেওঁলোকে টকা দি চাকৰি পৰা ঘৰৰ ল'ৰা ছোৱালী হয়নে? সংবিধানে অনুসূচিত জাতি আৰু অনুসূচিত জনজাতিৰ কাৰণে কিছু বিশেষ সুবিধা দিছে, কারণ আমি কম্পারেটিভলি পিছপড়া, গতিকে আমার সংবিধানে কিছু ব্যবস্থা আমাক লৈ দিছে, আমার পড়ার ক্ষেত্রতো কৰিছে, চাকরির ক্ষেত্রতো কৰিছে, রাজনীতির ক্ষেত্রতো কৰিছে। অসমত এই মুহূর্তত 9টা সমষ্টি অনুসূচিত জাতির ভাবে সংরক্ষিত আর 19টা সমষ্টি অনুসূচিত জনজাতির ভাবে সংরক্ষিত। তথাপিতো আমি অসমের সকলে একেলগে আমি কোচ, কলিতা, চিডুল কাস, ব্রাহ্মণ, ট্রাইবেল, আদিবাসী, চাহ বাগানের ব্যক্তি, গুর্খা, হিন্দি ভাষী, আমি সকলে একেলগে আমার মধ্যে বিভেদ নাই আর আমি ইজনে সিজনে প্রত্যেকদিনে সহায় করি। আজি রঞ্জিত দত্ত ডাঙরে আপনাদের মরম করে, রঞ্জিত দত্ত ডাঙরে আপনাদের সহায় করে, তার উপর যদি মই গৈ কওঁ অসমৰ সকলোতকৈ বর্তমান প্রজন্মর বা বর্তমান সময়ের সকলকে শিরোনামস্য ব্যক্তিজন ডক্টর ভূপেন হাজরিকা। ডক্টর ভূপেন হাজরিকা এগারী অনুসূচিত বিধানসভা পার্লামেন্টের এফেয়ার্স মন্ত্রীর ভূমিকা যথেষ্ট মুখ্যমন্ত্রী করেছে, গোটাই বিধানসভা কন্ট্রোল করে, গোটাই বিধানসভা ধরলে পার্লামেন্টের এফেয়ার্স মিনিষ্টার আজি বিজু হাজরিকা ডাঙরের গৃহমন্ত্রী হওয়া নাই। গতিকে মাননীয় মুখ্যমন্ত্রী ডাঙরিয়ায় অনুসূচিত জাতির এজন যুবকক উচ্চ স্থান দিছে, এই কথাটো আপোনালোকে কি মনত? গতিকে মই বিশেষ বিষয় নকৰো, মই খুব ভাল পাইছো
পাৰ্টীগৰাকীয়ে যিটো এছ চি ৰিজাৰ্ভেশ্যন 2024 চনত তেওঁ কোনো কৈছে যে আপুনি যিটো বক্তব্য কৰিলে সেইটো আমি দুখ পাইছোঁ। ইয়াৰ আমাৰ যিসকল অকল এছ চি বুলি নহয় সকলো মানে দুখ পাইছোঁ। কিন্তু ভাৰতৰ সংবিধান মতে নিৰ্বাচনী আয়োগৰ মতে 2026 চনত এইটো দিন গতিকে জাতি সম্প্ৰদায়ৰ মই মোৰ দৰমহা পাওঁ, মোৰ বেংকৰ একাউণ্টত সোমাই, মোৰ চাহ ফেক্টৰী আছে বেংকৰ একাউণ্টৰ যোগেদি ট্ৰেঞ্জেকশ্যন হয়, মোৰ হিচাপ এটা আছে মোৰ বেংকৰ একাউণ্টৰ যোগেদি হয়, মোৰ পুৰা টকা নাই, মোৰ যি আছে হোৱাইট পানী আছে, গতিকে 30 কোটি টকা মোৰ পুৰা টকা মোৰ ঘৰত জমা নাই, সেইটো মিছা অপবাদ তেওঁ কৈছে। কিন্তু জয়ন্ত বৰাই পল্লৱ লোচন দাসৰ প্ৰসংগও তেওঁ কৈছে, কিবা নিৰ্দলীয় খেলাৰ কথা আপুনি তাক কৈছে, কোনো ধৰণৰ তেওঁলোকৰ চুক্তি হোৱা নাই। তেওঁ বিজেপিত আহিছে, বিজেপিত আহি তেওঁ যোৱাবাৰ মোৰ এগেষ্টত ইলেকশ্যন খেলিছে, তেওঁ মোৰ এগেষ্টত তেওঁ গতিকে এইবাৰ বিজেপিত আহিছে, বিজেপি টিকেট লৈ পেলাই তেওঁ ক'ৰবাত আপদ যাম বুলি কৈছে, তাৰপিছত কংগ্ৰেছত গৈছে, তেওঁ খেলক ইলেকশ্যন তাত ক'ব লাগিছিল। গতিকে মই 30 কোটি টকা মোৰ 30 কোটি টকা মই একেলগে দেখাই নাই ক'ৰবাত 30 কোটি টকা। তেজপুৰৰ প্ৰচণ্ড শৰ্মা, ৰিপৰ্ট অসম টুডে'।